গুড মৰ্নিং সকলোকে আপোনালোকে মাছ খাবলৈ পাইছেনে আমাৰ চাওকচোন কিমান ডাঙৰ ডাঙৰ বুঢ়া বুঢ়া মাগুৰ মাছ লাগিছে এইটো যে বেছি ডাঙৰ এইটো একদম বুঢ়া মাগুৰ মাছ হয় এইটো দেখিছেনে কালাৰে চেঞ্জ হৈ গৈছে ইহঁতৰ কি ডাঙৰ ডাঙৰ এইবিলাক সৰু সৰু মাগুৰ ইটিহেট আৰু লগত চেঙেলী মাছ আছে থুহা আৰু চেপা পাতিছিলে থুহাটো লাগিছে আৰু চেপাটো লাগিছে খুকানে থুহা কয় জানো মই বৰ ভালকৈ নাজানো মই সৰুপা থুহা থুহা বুলিয়ে কওঁ সেইকাৰণে থুহা বুলিয়ে কৈ দিছোঁ এইটো যে বৰ ডাঙৰ এইটো এইডাল কণীয়ে আছে নে কি নে এইটো এইকেইটা পানী আৰু অকণমান দি জীয়াই থ'ব লাগিব হেল্ল' ফ্ৰেণ্ডছ ৰাতিপুৱা ভাত খাব লৈছোঁ এয়া কি বনাইছোঁ গম পাইছে এয়া হৈছে এয়া কাঠফুলা আৰু ঔটেঙা কচু কলা লগতে বনাই দিছোঁ মৰিলো মৰিমাও বুলি চবে ভাত খালে মোৰ এইখিনি বুটলি থোৱা আছিলে কচু কলা কাঠফুলা এইখিনি এতিয়া মই ভাজি লৈছোঁ খাম কচু কলা নাখায় লগতে খাই মৰিবি তই বুলি কৈছে মৰিলো মৰিমাও লগত আছে এয়া উঠনি দেখুৱা মাগুৰ মাছ এডোখৰ লৈছোঁ নেমু ইফালে আৰু কি খাইছোঁ জানে দাইল কচু অমিতা লগত দি দিছোঁ ঔটেঙা টেঙাই তিতাই নলবা জুতি খাৰেও টেঙায়ো কৰে ক্ষতিয়ে কৰিব চাগে হওক দিয়ক এদিন খালে একো নহয় বুলি ভাবি লৈছোঁ এয়া সৰু সৰু মাছ কেইটামান মোৰ এইকেইটাহে খাই ভাল লাগে এই এনেকুৱা মাগুৰ চাগুৰ মাছ ইমান মই খাবলৈ ভাল নাপাওঁ দি থৈছে খাম আৰু ভাত অকণমান কমকৈ লৈছোঁ খাই লওঁ দেই জুইশালখন একদম লেতেৰা হ'ল এতিয়া ভাত খাই মই মুচিম আৰু দেই এইকেইদিনা ডাৱৰীয়া যে সেইকাৰণে লেতেৰা হৈ আছে গতিকে মই খাই লওঁ এয়া অকণমান লৈ লওঁ মই বিৰাট ভাল পাওঁ কচু কলা খাই ইয়াতে বাঢ়ি লৈছোঁ খাই চাওঁচোন এয়া খাই বৈ আজৰি হ'লোঁ এতিয়া ছাগলীকেইটা এৰাল দি লৈছোঁগৈ এয়া আহিলোঁ ছাগলী তাগলী এৰাল দি চোতাল সাৰিবলৈ আছে গোটেই পানী পৰি দেখা নাই জানো চোতালখন একদম সেউজীয়া সেউজীয়া শেলুৱৈ ধৰা কি ক'ম আৰু চোতালখনৰ কথা পানীবোৰ সাৰি দিলেহে পিছলখিনি শুকাই যাব তেতিয়া খোজ চোজ কাঢ়িবলৈকে বেয়া নহ'লে ৰাতিপুৱা সৰাই নহয় পানীবোৰ শুকাবলৈ থৈ দিওঁ গছ গছনি ঢেৰ আছে যে নুশুকাই পটককৈ আকৌ হাঁহকেইটা অকণমান গত লগাই লৈছোঁ আকৌ আছেই বেলেগ কাম কাপোৰ কানি ধুবলৈ চাই থাকিব আৰু ভিডিঅ'টো কামৰ মাজতে একদম ইমান বেয়া লাগিছে চকুবোৰ বিষাইছে মূৰটো কামুৰিছে তাকে নেমু চৰ্বত অকণমান বনাই লৈছোঁ এগিলাচ খাই দিওঁচোন ভাল লাগে নেকি বোলো কিয় জানো ইমান এইটো সময়ত মোৰ মূৰটো সদায় কামুৰে বৰ বেয়া লাগে চাহো খাম লাল চাহটো সদায় খাওঁৱে আৰু নেমু এগিলাচ খাই লৈছোঁ নেমু এগিলাচ খাই দিলে মানে ভাল লাগি যায় মানে দেহাটো সেইকাৰণে এগিলাচ খাই লৈছোঁ আপোনালোকেও খাব এনেই পানী খাব নোৱাৰি যে বেছিকৈ সেইকাৰণে এনেকৈ নেমু চেপি চেপি খালে সোৱাদ এটা লাগে যে তেতিয়া মানে পানী খোৱা নিচিনা হৈ যায় আৰু সেইকাৰণে অকণমান নেমু দি তেনেকৈ খাব লাগে আজি অকণমান চেনিও দিছোঁ চেনি কিন্তু কমকৈ খাব লাগে দেই মজা লাগিলে 5 মিনিটমান বহি লওঁ আকৌ কাম কৰিম চাই থাকিব
সেইদিনা মমাইহঁতৰ ঘৰলৈ গৈছিলোঁ নহয়, গোটেই কিনকিনীয়া বৰষুণত তিতি খোজকাঢ়ি ভালেখিনি দূৰ হয়, হ'লেও বহুত বছৰ 5 বছৰ আগতে এদিন খোজকাঢ়ি গৈছিলোঁ মাহঁতৰ লগত। আকৌ বহুত দিন খোজকাঢ়ি যোৱাই নাই, বাইকতে যাওঁ নহ'লে গাড়ীত যাওঁ। আকৌ এদিন খোজকাঢ়ি বুলি ওলালোঁ তিনিজনীয়ে। ভাল লাগে কেতিয়াবা তেনেকৈ গৈ, ঘৰলৈও আহোঁ খোজকাঢ়ি। তাকে বেগ চেগ চব তিতিলে, কাপোৰ কানিবিলাক ধোৱা নাছিলোঁ নহয়, আজি ৰ'দটো দেখি পেলাই কাপোৰকেইটা ধুই লৈছোঁ। কাপোৰযোৰ নহ'লে নষ্ট হৈ যাব। আচলতে গোটেই ফুটফুটকৈ চেণ্ডেলৰ পৰা বোকা পৰিলে, সেইকাৰণে ধুই দিছোঁ। এবাৰ পিন্ধাৰ পিছত নুধুলে মনটো ভাল লাগি নাথাকে, সেইকাৰণে কাপোৰযোৰ এবাৰ ধুই দিছোঁ। বেগো তিতিলে, বেগো ধুই দিছোঁ। আকৌ মানুহজনৰ কাপোৰ ডেইলি ওলায়েই নহয়, কাপোৰ কানি কথা আৰু কি আৰু, চবৰে একে। তাকে ধুই লৈছোঁ। এইযোৰ মই নিজে বৈছিলোঁ দেই কাপোৰযোৰ, আপোনালোকক দেখাম বাৰু। কালাৰটো কেনেকুৱা লাগিছে ক'ব। মোক খুব ভাল লাগে এইযোৰ কাপোৰ, চাবচোন। কাপোৰকেইটা ধুলোহে হয়, ৰ'দটো আকৌ ধেমেকাই দিছে। জানো দিবই নে নিদিবই নে, শুকাবগৈ নে নুশুকাবই নে। শুকালে ভাল হয় একেদিনাই ভৰাই থ'বলৈ আকৌ। এতিয়া ৰ'দটো একেবাৰে ঢিলা কৰি দিছে। বন্ধু বান্ধৱীসকল, এই কাপোৰযোৰ মই নিজে বোৱা, চাওকচোন। কালাৰবিলাক ফুলৰ মিলাব জানিছোঁনে? সেউজীয়া আৰু চকলেট ৰঙৰ দিছোঁ হালধিয়াত। মই ভাল পাওঁ এনেকৈ কালাৰবিলাক মিলাই মিলাই বাছি ল'লে। খুব ভাল লাগে মোৰ এইযোৰ কাপোৰ। নিজ হাতেৰে বোৱা দেই, নিজ হাতেৰে ফুল তোলা। আৰু আছে মোৰ বোৱা কাপোৰ, দেখিছেনে? এইযোৰ কেনেকুৱা লাগিছে জনাব দেই।